নমস্কাৰ বন্ধুসকল, আজি আমাৰ লক্ষীমপুৰত আমাৰ বন্ধু নীলিমে দিয়া এটা সুন্দৰ উপহাৰ, যিটোক আমি অকণমান ৰহণ আনিছোঁ, লগতে অকণমান চাফা কৰি দিছোঁ জেগাটো। লক্ষীমপুৰ উত্তৰ লক্ষীমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আমাৰ 2008 বৰ্ষৰ বেষ্টে লগ লাগি আমি এয়া কৰি আছোঁ। যিমান পাৰোঁ আমি চাফা কৰিব চেষ্টা কৰিছোঁ, আৰু সমূহ লক্ষীমপুৰবাসী ৰাইজলৈ অনুৰোধ, এয়া আমাৰ এটা অপূৰ্ব সম্পদ, আমাৰ বন্ধু নীলিমে উপহাৰ দিয়া। আপোনালোকে যাতে এই সম্পদখিনি নষ্ট নকৰে, ইয়াত পিকাই পিনি বা কিবা প্লাষ্টিকৰ বটল চটল দি যাতে বেয়া নকৰে, তাৰ কাৰণে আমি অনুৰোধ জনালোঁ আপোনালোক। ধন্যবাদ। কথাৰে মন ভুলালি, লাহে লাহে আহি মোৰ আপোন হলি, কপোনৰ কাৰেঙত আছ যে উমলি, তই নহলে আজি একো এই ভাল নালাগে মোৰ। মিঠা মিঠা কথাৰে মন ভুলালি, লাহে লাহে আহি মোৰ আপোন হলি। নাই নালাগে উঠত ভুল, চকুত খানিলি কলা ফুল, জানো জানো এয়া যৌৱনৰ ভুল। নাই নালাগে উঠত ভুল, চকুত খানিলি কলা ফুল, জানো জানো এয়া যৌৱনৰ ভুল। মই ভুল কৰিছো, চকু আছে দেখিছো, ৰূপৰে জুই পগলা কৰিছে, পগলা কৰিছে, কপাহি কোমল তোৰ আঙলিৰ বুলে আহি বুলাই দেহা হাত পৰিব মোৰ, হে পাহু থাকিম যেন তোক, এনে লাগে কিয় দি দিওঁ মোৰ সকলো, তোকে অয়ুজাৰি নাথাককে কুবাটি, কাগৰি কঁকালত গদালিৰ দুগাল, মোৰো মোৰো লাগে তোমাৰে ৰূপ, লাহৰি লাহৰি এটি এটি খোজ, উঠিছে ঢৌ মোৰ মনৰে বনত, পানীয় নাঘাতলে নাযাবা দে অকলে, চল পালে কোনোবাই লৈ যাব, ধৰি লৈ যাব, লৈ যাব, ধৰি লৈ যাব।